প্ৰথমেই চিনাকি পৰ্ব। বাতৰিটো আৰম্ভ কৰাৰ পূৰ্বেই চা চিনাকি হৈ লওঁ আহক। ল'ৰা ছোৱালীৰ মূৰ খোৱা কেইটাক চিনি লওক আজি। প্ৰশ্নকাকত ফাদিল কৰি মূৰ খোৱা ইটোতকৈ আনটো চৰা। মূৰ খোৱা নম্বৰ এক কুমুদ ৰাজখোৱা। এটা এটাকৈ পৰিচয় কৰাই দিম আপোনাক। মূৰ খোৱা নম্বৰ দুই প্ৰসন্ন দাস। মূৰ খোৱা নম্বৰ তিনি প্ৰণৱ দত্ত। মূৰ খোৱা নম্বৰ চাৰি জান শইকীয়া। আজি তিনি চাৰিদিন ধৰি এইকেইজনৰ নাম আপুনি শুনি আছে আৰু এই প্ৰতিবেদনত আপুনি গম পাব এই চাৰি মূৰ্খুৱাই কেনেকৈ মূৰ খালে চাৰি লক্ষাধিক শিক্ষাৰ্থী। চাৰি মূৰ্খুৱাৰে আছে আচৰিত সংযোগ। প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড নম্বৰ এক কুমুদ ৰাজখোৱা, এওঁৰ প্ৰথম পৰিচয়। নম্বৰ এক ৰাজখোৱা হৈছে দফলাগতা জনজাতি হাইস্কুলৰ শিক্ষক। এতিয়া ইজনৰ আনজনৰ লগত সংযোগ কেনেকৈ হৈ আছে শুনি যাব মন দি। নম্বৰ এক কুমুদ ৰাজখোৱাই প্ৰশ্নকাকত দিছিল শিক্ষক প্ৰসন্ন দাসক। দুয়োজনেই বন্ধু। প্ৰসন্ন দাসো দফলাগতা জনজাতি হাইস্কুলৰ সহকাৰী শিক্ষক। এইবাৰ আন এজন কেৰেক্টাৰ অৰ্থাৎ নম্বৰ তিনিক চিনি লওক। এওঁ প্ৰণৱ দত্ত, লুইত খাবলু হাইস্কুলৰ প্ৰধান শিক্ষক প্ৰণৱ দত্ত। এই প্ৰণৱ দত্তই লুইত খাবলু হাইস্কুলৰে পৰীক্ষা কেন্দ্ৰটোৰ চেণ্টাৰ ইনচাৰ্জ, যাক আপুনি পৰীক্ষা কেন্দ্ৰৰ তত্ত্বাৱধায়ক বুলি ক'ব পাৰে। এতিয়া শুনক মূৰ খোৱা প্ৰণৱ দত্তই কেনেকৈ মূৰ খালে চাৰি লক্ষাধিক শিক্ষাৰ্থীৰ। ডিব্ৰুগড়, লখিমপুৰ, মাৰ্ঘেৰিটা, তিনিচুকীয়াকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত হোৱা প্ৰশ্নকাকত ফাদিলৰ ঘটনাক লৈ আৰক্ষীয়ে আটক কৰিছিল কেইবাজনো শিক্ষাৰ্থীক আৰু শিক্ষাৰ্থীৰ মোবাইলৰ চেইন ভালকৈ পৰ্যবেক্ষণ কৰাৰ পিছত উৰহি গোচৰ ওৰ ওলাল। বিচাৰি পোৱা গ'ল প্ৰণৱ দত্তক। আকৌ কৈছো, প্ৰণৱ দত্ত হৈছে লুইত খাবলু হাইস্কুলৰ প্ৰধান শিক্ষক তথা চেণ্টাৰ ইনচাৰ্জ। আপুনি জানি আচৰিত হ'ব, এই চেণ্টাৰ ইনচাৰ্জৰ হাততেই থানাত থোৱা প্ৰশ্নকাকতৰ টোপোলাৰ চাবিগাঠি থাকে। প্ৰশ্নকাকত ৰখা হৈছিল লখিমপুৰৰ পানীগাঁও থানাৰ আলমিৰাত আৰু তাৰ পৰাই এই প্ৰণৱ দত্তই হৰলুকি কৰিছিল প্ৰশ্নকাকতৰ এটা ছেট আৰু তাৰ পিছতেই ছাত্ৰ ছাত্ৰীৰ মোবাইলে মোবাইলে সংযোগ স্থাপন কৰাৰ পিছত প্ৰণৱ দত্ত গ্ৰেপ্তাৰ হ'ল। এই প্ৰণৱ দত্তই সদৰি কৰিলে কিদৰে আন এজন মূৰ্খুৱা কুমুদ ৰাজখোৱাৰ সহযোগত এই সমস্ত কাণ্ড সংঘটিত কৰিছিল। আচলতে আৰক্ষীৰ মতেও এতিয়া প্ৰশ্নকাকত ফাদিল কাণ্ডৰ মাষ্টাৰ মাইণ্ড ৰাজখোৱা আৰু দত্ত। আৰু প্ৰণৱ দত্তই কুমুদ ৰাজখোৱাক যোগান ধৰিছিল প্ৰশ্নকাকত আৰু তাৰ পিছত উজনি অসমত প্ৰশ্নকাকত ফাদিল হোৱা প্ৰতিটো মোবাইলৰ সৈতে সংযোগ পোৱা গৈছিল কুমুদ ৰাজখোৱাৰ। মূলতঃ উজনি অসমৰ বিভিন্ন শিক্ষাৰ্থীৰ হাতত থকা প্ৰশ্নকাকতৰ কপি আৰু মোবাইল জব্দ কৰাৰ পিছতেই আচৰিত ধৰণে সংযোগ স্থাপন হৈছিল কুমুদ ৰাজখোৱাৰ মোবাইলৰ সৈতে আৰু তাৰ পিছতেই সমস্ত ক্লু পোহৰলৈ আহে। আৰক্ষীয়ে তদন্তত সঠিক দিশতেই আগুৱাই নিয়ে তদন্ত প্ৰক্ৰিয়া। ইমানখিনিলৈকে আপুনি বুজি পালে। এই ঘটনা সংক্ৰান্ততেই ইতিমধ্যেই আৰু এজন অভিযুক্তৰ কথা আমি আপোনাক কৈছোঁ। এইজন হৈছে জান শইকীয়া, মূৰ খোৱা নম্বৰ চাৰি। এই জান শইকীয়া পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী। এই জান শইকীয়াইও কিবা প্ৰকাৰে বাকী তিনি মূৰ খোৱাৰ পৰা প্ৰশ্নকাকত সংগ্ৰহ কৰি বেচা বিক্ৰীৰ কাণ্ডত জড়িত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। গতিকে আজি চিনি থলে শিক্ষকৰ নাম লৈ শিক্ষাৰ্থীৰে মূৰ খোৱা এই চাৰি মূৰ্খুৱাক। পিছে কুমুদ ৰাজখোৱা, প্ৰণৱ দত্ত, প্ৰসন্ন দাস আৰু জান শইকীয়াৰ দৰে লোকৰ বাবেই সমগ্ৰ শিক্ষক সমাজ আজি লজ্জানত হৈছে। ৰাজ্যৰ চাৰি লক্ষাধিক মেট্ৰিক পৰীক্ষাৰ্থীৰ পৰিয়াল আজি উদ্বিগ্ন হ'বলগীয়া হৈছে। এওঁলোক কম নহয়। এওঁলোকৰ শাস্তি কি হ'ব হয়তো আইন আদালতে নিৰূপণ কৰিব, কিন্তু ৰাজ্যৰ চাৰি লক্ষাধিক শিক্ষাৰ্থী, চাৰি লক্ষাধিক শিক্ষাৰ্থীৰ পৰিয়াল আৰু এই পৰীক্ষা ব্যৱস্থাৰ প্ৰতিয়ে বিশেষ দৃষ্টি ৰখা প্ৰতিজন অসমৰ বাসিন্দাই এই চাৰি মূৰ্খুৱাক আজি চিনাক্ত কৰি থৈছে। ব্যুৰো ৰিপৰ্ট, ডি ৱাই 365।